Oi, hein? Ça sonne? Khuri? তাই আমার নাক কান সকলো কাটি এইবোৰ কৰিবলৈকে তোক ডাঙৰ দীঘল কৰিছিলো ৰবাই ৰবলে কিটো আছে তোৰ দৰে ছোৱালীক ডাঙৰ দীঘল কৰাতকৈ সৰুতে মাৰি পেলো আনে মানে মানুহৰ আগত মুখ দি ক'ব নোৱাৰাকৈ তই খুড়িদেউ নামাতিবি মোক খুড়িদেউ বুলি সৰুৰে পৰা তোক খুৱাই বুৱাই ডাঙৰ দীঘল কৰিলো তই আমাক কি দিলি তোমালোকে ৰাজাক মিছাতে গালি নাপাৰিবা তাৰ গাত অকণো দুখ নাই ভুল মই কৰিছো পাপী মই সি সঁচাকৈয়ে ভাল ল'ৰা সি আমাৰ ঘৰখনৰ কাৰণে মোৰ কাৰণে কি কৰা নাই তোমালোকে মোৰ কথা শুনা মোৰ গৰ্ভত থকা সন্তানৰ পিতৃ ৰাজা নহয় তেন্তে তোর পেটর সন্তানের বাপেক কোন মই দাদাদেউ জানমণির গর্ভত থাকা সন্তানটোর বাপেক মই জানমণি মোক ক্ষমা করে দিবা মই বৰ ডাঙৰ ভুল কৰিলোঁ মই তোমাক বুজিবলৈ চেষ্টাই কৰা নাছিলোঁ জানমণি তোমাৰ আগত মই থিয় হোৱাৰ ক্ষমতাখনো হেৰুৱাই পেলাইছোঁ এতিয়াও দেৰি হোৱা নাই দাদাইদেউ খুড়ীদেউ আপোনাৰ ছোৱালীক মই বিয়া কৰাম আমাৰ গাঁৱত আপোনালোকৰ মান মৰ্যাদা মই হেৰাই যাবলৈ নিদিওঁ ভুল স্বীকাৰ কৰিছ যেতিয়া বিয়াখনটো দিবই লাগিব কথাবোৰ বেছি আগবাঢ়ি গৈছিল হয়তো এইটো সময়ত মোতকৈ সুখী আৰু কোনো নহয় পংকজ তোমাক মই বহুত ভাল পাওঁ তুমি মোক কিয় বুজি পোৱা নাছিলা ৰাজা তই কিয় তাৰ পৰা গুচি আহিলি এতিয়াতো চব ভাল হৈ গ'ল চব আগতে হৈ গ'ল এতিয়া চব আগৰ দৰে নহয় চব পৰিৱৰ্তন হৈ গ'ল মই কৈছিলো নহয় যে মই মানুহ চিনি পাওঁ বুলি আচলতে মোৰ ছাৰ দৰে আগে পাছে ঘূৰি ফুৰা ল'ৰাটোকে মই চিনি নাপালো তোৰ মনত আছেনে সাৱধান নহয় কিয় চাওঁ হ'ব মই পাৰিম এই উস্তাদে কিয় মাৰ হা নবাই দে বুলি কৈছো নহয় নবাই দে মই পাৰিম
তোক সেই কারণে দেখিব মন নাযায়। কেতিয়াবা মোৰ চকুলে চাবিছো? মই সঁচাকৈ বুৰ্বক আছিলো, কিন্তু এতিয়া মই উপলব্ধি কৰিব পাৰিছো তোৰ চকু দুটা তই মোক বৰ ভাল পাওঁ ন? তই যিকোনো পৰিস্থিতিতে মোক আঁকোৱাই ল'বলৈ সাজু আছিলি। আজি তোৰ সকলো সমস্যাই সমাধান হৈ গ'ল, তইতো মই পংকজৰ লগত বিয়া নহওঁ বুলি ক'লো, তোৰ মন ভাঙিব নোৱাৰো মই। মোৰ কাৰণে তোৰ ভাল পোৱা বেছি প্ৰয়োজন। কিন্তু কোনো কিন্তু নহয়, মই পংকজক ভাল পাওঁ সেইটো সঁচা। সেয়া আবেগ আছিল, এতিয়া সি অনুশোচনাত ভুগিছে, সেয়াই তাৰ শাস্তি। এবাৰ মই ভুল কৰিলো, কিন্তু এতিয়া তোক হেৰুৱাই মই আন এটা ভুল কৰিব নোৱাৰো। কি হ'ল, তোৰ বিশ্বাস হোৱা নাই? নহয় অ, তই যে মোক ইমান ভাল পাব পাৰিবি মই ভবাই নাছিলো। মোৰ ভুল হৈছিল, তোক বুজোতে মোৰ দেৰি হ'ল। দেৰি হবলৈ কিটো আছে? আওতে তই মোৰ বন্ধুৰ ল'ৰা আহে। আচলতে মই নিজে মনে মনে ভাবিয়ে থৈছো তোকেই মোৰ জোঁৱাই কৰিম বুলি। ভগৱানে যি কৰে ভালেই কৰে, অন্তত সেই লম্পটোতকৈ তই শতগুণে ভাল। সি এতিয়া মজা পাইছে, মোৰ ছোৱালীক চিনি পোৱা নাইতো। এৰা, ইহঁত হালৰ বিয়া দেখি গাঁৱৰ মানুহে কিন্তু ক'ব লাগিব দেই। ঐ ৰাজা, কি হ'ল? সৰু বোনে মোক সেইটো কৈ দিলে নহয় তহঁতৰ কাহিনী দেখি। কি ক'লে? এই যে হেৰা, আহাহে আহা আহাহে, এই যে ইংৰাজী শব্দটো কি আছিলে? মুখত আছে পেটত নাহে, পেটত আছে মুখত নাহে। অ সেইটোৱেই, কি বুলি কৈছিলা? চকনিয়ৈ মুড়ি ঢকা ঢাকনিয়ৈ খৰকৰ খৰকৰ খুঞ্জনিয়ৈ বাপে ৰাখি পালে গিয়ৈ এচা